নমস্কাৰ মই ৰাহুলে লৈ আছোঁ আগন্তুক হ'বলগীয়া অসম চৰকাৰৰ বিভিন্ন এক্সাম যেনে এ ডি আৰ এ আছাম পুলিচ ইত্যাদিৰ প্ৰতি লক্ষ্য কৰি কিছুমান ইম্পৰ্টেণ্ট এম চিকিউ তাৰে আজি আছাম আৰ্ট এণ্ড কালচাৰৰ পাৰ্ট এইট আলোচনা কৰিবলৈ ওলাইছোঁ আৰু ইতিমধ্যে মই বিভিন্ন ভিডিঅ'ৰ ছিৰিজো সম্পূৰ্ণ কৰিছোঁ যদি আপোনালোকে ভিডিঅ'বোৰ চোৱা নাই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে পাব লিংকবোৰ আৰু ইতিমধ্যে হৈ যোৱা সকলোবোৰ ভিডিঅ'ৰ পি ডি এফ আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা ল'ব পাৰিব টেলিগ্ৰাম চেনেলৰ লিংকো মই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে দি দিম পিছে বলক পলম নকৰাকৈ আজিৰ পাৰ্ট এইট ভিডিঅ'টি আলোচনা কৰোঁ ওৱান ফৰ্টি ওৱান নম্বৰ কুৱেশ্যন হুইচ অ'মেন ইজ নৌন এজ দ্য কুইন অৱ গোৱালপাৰা লোকগীত গোৱালপাৰীয়া লোকগীতৰ কুইন বুলি কাক কোৱা হয় বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ প্ৰতিমা পাণ্ডে বৰুৱা বি দিছে পাৰ্বতী বৰুৱা চি দিছে তৰালী শৰ্মা দি দিছে বৰ্ণালী কলিতা ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ প্ৰতিমা পাণ্ডে বৰুৱা প্ৰতিমা পাণ্ডে বৰুৱাকে গোৱালপাৰীয়া লোকগীতৰ কুইন বুলি কোৱা হয় আৰু তেওঁৰ জন্ম হৈছিল তিনি অক্টোবৰ নাইনটিন থাৰ্টি ফ'ৰত আৰু তেওঁ সংগীত নাটক একাডেমী এৱাৰ্ড নাইনটিন এইট্টি নাইনত লাভ কৰে তাৰ উপৰি তেওঁ পদ্মশ্ৰীও লাভ কৰিছিল তেওঁ পদ্মশ্ৰী নাইনটিন নাইণ্টি ওৱানত লাভ কৰিছিল নেক্সট কুৱেশ্যন ওৱান ফ'ৰ্টি টু নাম্বাৰ হু ৰোড দ্য ফেমাছ নভেল আশীৰ্বাদৰ ৰং আশীৰ্বাদৰ ৰং ফেমাছ নভেলখন কোনে লিখিছিল বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ লক্ষ্মীনাথ বেজবৰুৱা বি দিছে ফণী শৰ্মা চি দিছে যুগল দাস দি দিছে অৰুণ শৰ্মা ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি অৰুণ শৰ্মা অৰুণ শৰ্মাই ফেমাছ নভেল আশীৰ্বাদৰ ৰং লিখিছিল আৰু এই উপন্যাসখন হৈছে সামাজিক ভিত্তিক এখন সুন্দৰ উপন্যাস আৰু এইখন আছাম বুক ট্ৰাষ্টে পাব্লিছ কৰিছে আৰু এই বুকখনৰ বাবে নাইণ্টিন নাইনটি এইটত সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হয় নেক্সট কুৱেশ্যন ওৱান ফৰ্টি থ্ৰী নাম্বাৰ হু ব্ৰট আফ শংকৰদেৱ শংকৰদেৱক কোনে ডাঙৰ দীঘল কৰিছিল বুলি সুধি দিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ খেৰসুতি বি দিছে কুচুম্বৰ ভূঞা চি দিছে সূৰ্যৱতী ডি দিছে চৈত্য চন্ধা ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ খেৰসুতি বুঢ়ী মাক খেৰহুতি বা আইতাক খেৰহুতীয়ে শংকৰদেৱক তুলি তালি ডাঙৰ দীঘল কৰিছিল কাৰণ শংকৰদেৱৰ সৰুতে মাক ঢুকাইছিল বাবে বুঢ়ীমাক খেৰহুতীয়ে তেওঁক ডাঙৰ দীঘল কৰিছিল আৰু ইয়াত কুকুম্বৰ ভূঞা দিয়া আছে কুকুম্বৰ ভূঞাটো তেওঁৰ দেউতাক আৰু ডি অপশ্যন দিছে চৈত চন্দা চৈত চন্দা হৈছে তেওঁৰ মাতৃ অপশ্যন চিত দিয়া আছে সূৰ্যৱতী সূৰ্যৱতী হৈছে শংকৰদেৱৰ পত্নী আৰু এই সূৰ্যৱতীৰ দুগৰাকী সন্তান আছিল এজনৰ নাম আছিল হৰি আন এগৰাকী ছোৱালী আছিল সেইগৰাকীৰ নাম আছিল মনুমতী আৰু এই মনুমতীকে শংকৰদেৱে মাধৱদেৱলৈ বিয়া দিবৰ বাবে মন মেলিছিল কিন্তু মাধৱদেৱে তেওঁক বিয়া নকৰালে তাৰোপৰি শংকৰদেৱৰ দ্বিতীয়গৰাকী পত্নীৰ নাম হৈছে কালিন্দী আৰু কালিন্দীৰ তিনিগৰাকী ল'ৰা আছিল ৰামানন্দ কমলোচন আৰু হৰিকাচৰণ আৰু এই ৰামানন্দৰ পুত্ৰ আছিল পুৰুষোত্তম পুৰুষোত্তমে নৱ বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ প্ৰসাৰত বিশেষ অৱদান আগবঢ়ায় তাৰোপৰি হৰিকা চৰণৰ এগৰাকী পুত্ৰ আছিল তেওঁৰ নাম আছিল চতুৰ্ভোজ ওৱান ফ'ৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যন হোৱাট ইজ আদি পইণ্ট অৱ শংকৰদেৱ শংকৰদেৱৰ আদি পইণ্ট কি বুলিছে অপশ্যনসমূহ দিছে ইয়াত এ এন অংকীয়া ধৰ্ম বি দিছে স্প্ৰিচুৱেল বুক চি দিছে সূৰ্যৱতী ডি দিছে চৈত্য চন্দা ইয়াৰ ইয়াৰ ৰাইট এনচাৰটো হ'ব বি স্প্ৰিচিয়েল বুক অনাদি পতন শংকৰদেৱৰ স্পিচিয়েল বুক নেক্সট কুৱেশ্যন ওৱান ফৰ্টি ফাইভ নাম্বাৰ হাউ মেনী অংকীয়া নাট ৱেৰ ৰিটেণ্ড বাই শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱে কিমানখন অংকীয়া নাট লিখিছিল বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ ছিক্স বি দিছে ফাইভ চি দিছে ছেভেন ডি দিছে এইট ইয়াৰ ৰাইট এন্সাৰটো হ'ব একচুৱেলি ৰাইট কোনটো হ'ব ময়ো ভালকৈ নাজানো কাৰণ ক'ৰবাত ছয়খন বুলি পাইছোঁ আৰু ক'ৰবাত নখন বুলি পাইছোঁ য'ত ছয়খন পাইছিলোঁ তাতে দিছে পত্নীপ্ৰসাদ কালিয়া দমন ৰুক্মিনী হৰণ পাৰিজাত হৰণ কেলি গোপাল আৰু ৰাম বিজয় বুলি ছয়খন পাইছিলোঁ আৰু য'ত নখন পাইছিলোঁ তাতে চিহ্ন যাত্ৰা যিখন বৰ্তমান হেৰাইছে পত্নীপ্ৰসাদ জন্মযাত্ৰা জন্মযাত্ৰাখনো হেৰাইছে পাৰিজাত হৰণ কালিয়া দমন ৰুক্মিনী হৰণ কেলিগোপাল শ্ৰীৰামা বিজয় আৰু কংসপথ আৰু এই কংসপথখনো হেৰাইছে গতিকে ইয়াৰ কোনটো ৰাইট হ'ব ময়ো সঠিককৈ নাজানো আপোনালোকে যদি জানে পাৰিলে কমেণ্ট কৰি জনাবচোন নেক্সট কুৱেশ্যন ওৱান ফৰ্টি ছিক্স নাম্বাৰ হুৰত ভোগজৰা কোনে ভোগজৰা লিখিছিল বুলি সুধিছে এ ফণী শৰ্মা বি দিছে বিষ্ণু প্ৰসাদ ৰাভা চি দিছে অৰুণ শৰ্মা দি দিছে যুগল দাস ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ ফণী শৰ্মা ফণী শৰ্মাই ভোগজৰা লিখিছিল নেক্সট কুৱেশ্যন ওৱান ফৰ্টি চেভেন নাম্বাৰ মণিকাঞ্চন সংযোগ নোন হুইচ ফেমাছ ইঞ্চিডেণ্ট মণিকাঞ্চন সংযোগ কোনটো বিখ্যাত ঘটনাক্ৰমক সূচায় বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ হৈছে এ মিটিং অৱ শংকৰদেৱ উইথ মাধৱদেৱ বি ডিছে ৰাইটিং অৱ অংকীয়া নাথ বাই শংকৰদেৱ চিডিচ এ মেৰিজ চেৰিমনী অফ শংকৰদেৱ বিডছে কম্প'জিশ্যন অফ বৰগীত বাই মাধৱদেৱ ইয়াৰ ৰাইট এনচাৰটো বাৰু এ মিটিং অৱ শংকৰদেৱ উইথ মাধৱদেৱ শংকৰদেৱ আৰু মাধৱদেৱৰ যি মিলন হৈছিল সেই মিলনকে মণিকাঞ্চন সংযোগ বুলিও কোৱা হয় আৰু এই মণিকাঞ্চন সংযোগ মাজুলীৰ ধুবাহাটা বেলগুৰিত হৈছিল নেক্সট কুৱেশ্যন ওৱান ফৰ্টি এইট নাম্বাৰ বিদ্ৰোহী কবি বা ইংলিছত ৰিভলিউচনাৰী পয়েট ইন এছামিছ লেংগুৱেজ ন'ন হুইচ পয়েট বিদ্ৰোহী কবি বুলি অসমীয়াত বা অসমীয়া ভাষাত কোনজন কবি কোৱা হয় বুলি সুধিছে এ বিষ্ণুপ্ৰসাদ ৰাভা বি দিছে অম্বিকাগিৰি ৰায়চৌধুৰী চি দিছে কমলাকান্ত ভট্টাচাৰ্য দিছে কনকলাল বৰুৱা ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ অম্বিকাগিৰি ৰায়চৌধুৰী অম্বিকাগিৰি ৰায়চৌধুৰীকে বিদ্ৰোহী কবি নামেৰে জনা যায় আৰু তেওঁ ওঠৰ ডিচেম্বৰ এইটিন ফিফটি এইটত জন্ম লাভ কৰিছিল আৰু তেওঁক দুই জানুৱাৰী নাইনটিন ছিক্সটি ছেভেনত মৃত্যুবৰণ কৰে তেওঁক অসম কেশৰী নামেৰেও জনা যায় ঊনৈছশ পঞ্চাছ চনৰ অসম সাহিত্য সভাত তেওঁ সভাপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে তদুপৰি তেওঁ নাইণ্টিন ছিক্সটি ফাইভত সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হয় নেক্সট কুৱেশ্যন ওৱান ফ'ৰ্টি নাইন নম্বৰ হুইজ আইডিয়েল পাৰ্চন অৱ আছাম ইজ নৌন এজ কলাগুৰু অসমৰ কোনজন আইডিয়েল বা আদৰ্শৱান পুৰুষক কলাগুৰু নামেৰে জনা যায় বুলি সুধিছে এ দিছে জ্যোতিপ্ৰসাদ আগৰৱালা বি দিছে ডক্টৰ ভূপেন হাজৰিকা চি দিছে বিষ্ণুপ্ৰসাদ ৰাভা দিছে ফণী শৰ্মা ইয়াৰ আইড এন্সাৰটো হ'ব শ্ৰী বিষ্ণুপ্ৰসাদ ৰাভা বিষ্ণুপ্ৰসাদ ৰাভাকে কলাগুৰু নামেৰে জনা যায় আৰু তেওঁ একত্ৰিছ জানুৱাৰী ঊনৈছশ ন চনত ঢাকাত জন্মগ্ৰহণ কৰিছিল তেতিয়া ঢাকা ব্ৰিটিছ ইণ্ডিয়াৰ পাৰ্ট আছিল আৰু বেংগল প্ৰেছিডেঞ্চিৰ এটা অংশ আছিল আৰু তেওঁ ৰিভলিউচনাৰী কমিউনিষ্ট পাৰ্টি ইণ্ডিয়া নাইণ্টিন ফৰ্টি ফাইভত জইন কৰিছিল তাৰোপৰি তেওঁ এটা শ্লোগান দিছিল হালজাৰ মাটি তাৰ আৰু তেওঁ এই শ্লোগানৰ ওপৰত ভিত্তি কৰিয়ে প্ৰায় আঢ়ৈশ বিঘা মাটি খেতিয়কক দান কৰিছিল আৰু এই মাটি তেজপুৰত দান কৰিছিল বৰ্তমান তেজপুৰ ইউনিভাৰ্চিটি যিখন ঠাইত অৱস্থিত সেই ঠাইখনেই তেওঁ দান কৰিছিল আৰু তেওঁ নাইনটিন ছিক্সটি নাইনত তেজপুৰৰ পৰা এম এল এ হিচাপে নিৰ্বাচিত হৈছিল বিছ জুন নাইনটিন ছিক্সটি নাইনত ষাঠি বছৰ বয়সত তেওঁ মৃত্যুবৰণ কৰে নেক্সট কুৱেশ্যন ওৱান ফিফটি নাম্বাৰ হু মেক দ্য ফাৰ্ষ্ট এছামিছ ফিল্ম জয়মতী তোনে প্ৰথম অসমীয়া ফিল্ম জয়মতী নিৰ্মাণ কৰিছিল বুলি সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে এ বিৰাট শৰ্মা বি দিছে জ্যোতিপ্ৰসাদ আগৰৱালা চি দিছে বিষ্ণুপ্ৰসাদ ৰাভা ই দিছে ভূপেন হাজৰিকা ইয়াৰে এট এনচাৰটো হ'ব বি জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতী ফিল্মখন নিৰ্মাণ কৰিছিল আৰু এই ফিল্মখন নাইনটিন থাৰ্টি ফাইভত ৰিলিজ দিয়ে আৰু এইখন নিৰ্মাণ কৰিবৰ বাবে ভোলাগুৰি চাহ বাগিচাত তেওঁ এটি ষ্টুডিঅ' নিৰ্মাণ কৰিছিল আৰু সেই ষ্টুডিঅ'টোৰ নামছিল চিত্ৰবন ষ্টুডিঅ' আৰু এই ষ্টুডিঅ'ত কাম কৰা লোকসকলৰ বাবে থকাৰ সা সুবিধা হোৱাকৈ দুটা ৰেষ্ট হাউচ সাজিছিল এটা সাজিছিল চাহপাত বাগানৰ ফেক্টৰীৰ ওচৰত য'ত পুৰুষসকলে বাস কৰিছিল আৰু আন টি সাজিছিল চাহাবৰ বাংলৰ ওচৰত য'ত য'ত মহিলা আৰ্টিষ্ট ৰখা হৈছিল নেক্সট কুৱেশ্যন ওৱান ফিফটি ওৱান নাম্বাৰ হুইচ কমিউনিটি চেলিব্ৰেটেড দ্য কাৰম পূজা কোনটো কমিউনিটিয়ে কৰম পূজা চেলিব্ৰেট কৰে বুলি সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে এ কাৰ্বি পিপুল বি দিছে টি ট্ৰাইব কমিউনিটি চি দিছে ডিমাচা দি দিছে বড়ো ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি টি ট্ৰাইব কমিউনিটি টি ট্ৰাইব কমিউনিটিয়ে কৰম পূজা পালন কৰে আৰু এই কৰম পূজা তেওঁলোকে হাৰ্ভেষ্ট ফেষ্টিভেল হিচাপে পালন কৰে তাৰো তাৰোপৰি কাৰ্বিসকলে ৰং কেকৰ ফেষ্টিভেল পালন কৰে বড়োসকলে খেৰাই পূজা বৈশাগু ইত্যাদি পালন কৰে নেক্সট কুৱেশ্যন ওৱান ফিফটি টু নাম্বাৰ এছামিছ চৰাই ইজ মেড অফ হুইচ মেটেল শৰাইখন বা এছামিছ শৰাই কি মেটেলেৰে সাজি উলিয়াই বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ বেল মেটেল বি দিছে ব্ৰাছ মেটেল চি দিছে এলুমিনিয়াম দি দিছে জিংক ইয়াৰ ৰাইট এনচাৰটো অফ বি ব্ৰাছ মেটেল অসমীয়া শৰাই ব্ৰাছ মেটেলেৰে তৈয়াৰী কৰা হয় নেক্সট কুৱেশ্যন ওৱান ফিফটি থ্ৰী নাম্বাৰ জাপি ইজ ৰিগাৰ্ড এজ এ চিম্বল জাপি কিহৰ চিম্বল হিচাপে দিয়া হয় বুলি সুধিছে আৰু ইয়াত দিছে অপশ্যনসমূহ এ ৰেচপেক্ট বি ডিচ এ লাভ চি ডিচ এ পিছ দি দিছে প্ৰচপেৰিটি ইয়াৰ ৰাইট এন্সাৰটো হ'ব এ ৰেচপেক্ট নেক্সট কুৱেশ্যন ওৱান ফিফটি ফ'ৰ নাম্বাৰ আৰনাই ইজ এ ট্ৰেডিশ্যনেল ক্লথ অফ হুইচ কমিউনিটি আৰনাই কোনটো কমিউনিটিৰ ট্ৰেডিশ্যনেল ক্লথ হয় বুলি সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে এ বড়ো বি দিছে ৰাভা চি দিছে কাৰ্বি দি দিছে ডিমাচা ইয়াৰ ৰাইট এনচাৰটো হ'ব এ বড়ো বড়োসকলৰ যিখন ডিঙিত লোৱা গামোচাৰ সদৃশ আছে সেইখনক আৰনাই বুলি কোৱা হয় তাৰোপৰি বড়ো মহিলাসকলে দখনা পৰিধান কৰে ইয়াত সুধিব পাৰে কোনটো জনজাতিয়ে কি পৰিধান কৰে বা তেওঁলোকৰ ট্ৰেডিশ্যনেল ড্ৰেছ কি বুলি সুধিব পাৰে মনত ৰাখিব নেক্সট কুৱেশ্যন ওৱান ফিফটি ফাইভ নাম্বাৰ হু ইজ দ্য ফাউণ্ডাৰ অফ ভোৰতাল নৃত্য ভোৰতাল নৃত্যৰ ফাউণ্ডাৰ কোন বুলি সুধিছে আৰু ইয়াত অপশ্যনসমূহ দিছে এ শ্ৰীমন্ত শংকৰদেৱ বি দিছে নৰাহৰি বুঢ়া ভকত চি দিছে ভূপেন হাজৰিকা দি দিছে মাধৱদেৱ ইয়াৰ ৰাইট এন্সাৰটো হ'ব নৰাহৰি বুঢ়া ভকত অৰ্থাৎ নৰাহৰি বুঢ়া ভকতেই ভোৰতাল নৃত্য সৃষ্টি কৰিছিল নেক্সট কুৱেশ্যন ওৱান ফিফটি ছিক্স নাম্বাৰ দেওধানী নৃত্য ইজ পাৰফৰ্ম ইন হুইজ টেম্পুল দেওধানী নৃত্য কোনটো মন্দিৰত পাৰফৰ্ম কৰে বুলি সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে দৌল গোবিন্দ টেম্পুল বি দিছে উগ্ৰতাৰ দেৱালয় চি দিছে কামাখ্যা টেম্পুল দিছে শুক্ৰেশ্বৰ টেম্পুল ইয়াৰ ৰাইট এন্সাৰটো হ'ব শ্ৰী কামাখ্যা টেম্পুল দেওধানী নৃত্য কামাখ্যা মন্দিৰত পাৰফৰ্ম কৰা হয় নেক্সট কুৱেশ্যন ওৱান ফিফটি চেভেন নাম্বাৰ দেওধানী নৃত্য ইজ এছিয়েট উইথ এ দিছে হনুমান বি দিছে মা মনচা চি দিছে ৰাম দি দিছে মহাদেৱ ইয়াৰ ৰাইট এন্সাৰটো হ'ব একচুৱেলি মই ক'ৰবাত হনুমান বুলি পাইছিলোঁ কোনটো সঠিক নাজানো আপোনালোকে পাৰিলে বা জানিলে কমেণ্ট কৰি জনাবচোন মই যোৱা বছৰ আছাম ট্ৰিব্যুন পঢ়োঁতে হনুমান বুলি পাইছিলোঁ নেক্সট কুৱেশ্যন ওৱান ফিফটি এইট নাম্বাৰ দ্য ভুৰতাল নৃত্য ইজ অৰিজিনেট ফ্ৰম হুইচ প্লেচ ভুৰ্তাল নৃত্য কোনখন ঠাইৰ পৰা উৎপত্তি হৈছে বুলি সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে এ মধুপুৰ বি দিছে মাজুলী চি দিছে বৰপেটা দি দিছে বৰদোৱা ইয়াৰ ৰাইট এন্সাৰটো অৱশ্যি বৰপেটা বৰপেটা সত্ৰতে বা বৰপেটাৰ পৰাই ভোৰতাল নৃত্যৰ উৎপত্তি হৈছিল নেক্সট কুৱেশ্যন ওৱান ফিফটি নাইন নাম্বাৰ ইন হুইচ ইয়াৰ শ্বিলং গুৱাহাটী ষ্টেশ্যন অৱ এ আই আৰ ৱাজাব্লিছ এ আই আৰ ফুল মিনিংটো হৈছে অল ইণ্ডিয়া ৰেডিঅ' ইয়াৰ অপশ্যনসমূহ চাওঁ আহক এ ওৱান নাইন ফ'ৰ ছিক্স বি দিছে ওৱান নাইন ফ'ৰ ছেভেন চি দিছে ওৱান নাইন ফ'ৰ এইট ডি দিছে ওৱান নাইন ফ'ৰ নাইন ইয়াৰ ৰাইট এন্সাৰটো অৱশ্যি ঊনৈছশ আঠচল্লিছ চন অৰ্থাৎ চি হ'ব ইয়াৰ ৰাইট এন্সাৰ ঊনৈছশ আঠচল্লিছ চনতে গুৱাহাটী শ্বিলঙৰ গুৱাহাটী শাখা অল ইণ্ডিয়া ৰেডিঅ'ৰ ইনগ্ৰেট কৰে আৰু এই অল ইণ্ডিয়া ৰেডিঅ'ৰ ষ্টেচনটো এক জুলাই নাইণ্টিন ফ'ৰ্টি এইটত মুকলি কৰে নেক্সট কুৱেশ্যন ওৱান ছিক্সটি নাম্বাৰ হুইচ ইজ দি ফাৰ্ষ্ট প্ৰাইভেট টেলিভিশ্যন চেনেল ইন এছাম তলতীয়াবোৰৰ পৰা অসমৰ কোনটো প্ৰাইভেট টিভি চেনেল সুধিছে আৰু ইয়াৰ অপশ্যনসমূহ দিছে এ নিউজ লাইভ বি দিছে এনি টিভি চি দিছে ডি ৱাই থ্ৰী ছিক্স ফাইভ ডি দিছে প্ৰাক নিউজ ইয়াৰ ৰাইট এন্সাৰটো হ'ব এনি টিভি এনি টিভি বা নৰ্থ ইষ্ট টিভি আছিল অসমৰ প্ৰথমটি টিভি চেনেল যাক দুহেজাৰ এক চনত এষ্টাব্লিছ কৰা হয় পিছলৈ ইয়াৰ নাম নিউজ লাইভ কৰা হৈছে চ' আজিলৈ মানে আশা কৰোঁ মোৰ ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰিব কিবা আপড্ৰেট কৰিবলগীয়া থাকিলে মোক কমেণ্ট কৰি জনাব পাৰে তদুপৰি কোনোবা বন্ধু বান্ধৱী যদি অসম চৰকাৰৰ বিভিন্ন একজাম যেনে এছাম পুলিচ এ ডি আৰ ই এ পি ডি এছ এলৰ প্ৰস্তুতি চলাই আছে পাৰিলে তেওঁলোকৰ সৈতেও চেনেলটো শ্বেয়াৰ কৰি দিব আপোনালোকৰ এই সৰু শ্বেয়াৰটোৰ পৰা হয়তো তেওঁলোকে আহিবলগীয়া একজামান কিছু উপকৃত হ'ব পাৰে তদুপৰি যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমান পুনৰ এটি নতুন ভিডিঅ'লৈ অতি শীঘ্ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ